হয় সমাগত বিশ্বকর্মা পূজা আৰু ৰাজ্যত দেখা গৈছে মৃৎশিল্পীসকলৰ ব্যস্ততা সমান্তৰালকৈ তামাৰ হাটতে কিন্তু মৃৎশিল্পীসকল ইতিমধ্যে ব্যস্ত হৈ পৰিছে আৰু মই বৰ্তমান উপস্থিত আছোঁ তামাৰ হাটৰ পুষ্পা শিল্পালয়ত আৰু পুষ্পা শিল্পালয়ত দেখা গৈছে এনেদৰে মই সহযোগে দেখুৱাব এনেদৰে প্ৰতিমা নিৰ্মাণত ব্যস্ত হৈ পৰিছে মৃৎশিল্পীসকলে এনেদৰে ইতিমধ্যে দেখা গৈছে সজাই পৰাই তোলা হৈছে যিহেতুকে বিশ্বকর্মা পূজা আহি পাইছে বেছিদিন নাই তার কারণে কিন্তু ব্যস্ততা দেখা গৈছে আৰু মোৰ হৈতে মৃৎশিল্পী আছে এগৰাকী মই তেখেতৰ হৈতে প্ৰথমতে কথা পাতিবলৈ যত্ন কৰিম দাদা অকণমান আগবাঢ়ি আহিব আপোনাৰ নামটো ক'ব নমস্কাৰ মোৰ নাম ৰাজেশ সিল হয় মই বিশ্বকর্মা পূজাৰ কাম কৰি আছো আৰু এইবাৰ আগৰবাৰৰ পৰা এইবাৰ অৰ্ডাৰ বেছি আহিছে ধুবুৰী ডিষ্ট্ৰিক্টৰ পৰা আহিছে আৰু গোসাইগাঁও শ্ৰীৰামপুৰ আৰু কাম চলি আছে দিনে ৰাতি আচ্ছা আৰু কিমান মূৰ্তি বনাইছে ইতিমধ্যে এইবাৰ 70খনমান মূৰ্তি বনাইছোঁ আৰু অৰ্ডাৰ আহি আছে দিনে নিশাই কাম কৰি আছোঁ কিমান দিনৰ পৰা কাম কৰে আপুনি 3 মাহৰ পৰা কাম কৰি আছোঁ আপোনাৰ শিল্পালয়খনৰ নাম কি পুষ্পা শিল্পালয় আৰু আপুনি কি অকল প্ৰতিমা নিৰ্মাণ কৰে আৰু বেলেগ কিবা কৰে নেকি না মোৰ ফলোৱাৰ্ছ ডেকৰেশ্যন দোকান আছে আচ্ছা আৰু তাৰ বাহিৰে আজৰি সময়ত প্ৰতিমা নিৰ্মাণ কৰে আৰু কেনেকুৱা লাগে ভালেই লাগে যোৱাবাৰতকৈ এইবাৰ মানে কেনেকুৱা দেখা গৈছে যোৱাবাৰৰ পৰা এইবাৰ ভাল হৈছে অৰ্ডাৰ বেছি আহি আছে হয় ধন্যবাদ জনাইছোঁ আৰু এনেদৰে দেখা গৈছে যে মৃৎশিল্পীসকলৰ ব্যস্ততা দিনে নিশাই কিন্তু প্ৰতিমা নিৰ্মাণত ব্যস্ত হৈ পৰিছে আৰু এইখন শিল্পালয়ৰ পৰা ধুবুৰীৰ বিভিন্ন প্ৰান্তৰ লগতে কোকৰাঝাৰৰ বিভিন্ন প্ৰান্তলৈকে ইয়াৰ পৰা মূৰ্তিসমূহ লৈ যোৱা হয় আৰু দেখা গৈছে দ্বিগুণ ব্যস্ততাৰ মাজত এনেদৰে প্ৰতিমা নিৰ্মাণত ব্যস্ত হৈ পৰিছে মৃৎশিল্পীসকলে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।